নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল বিকাশ এডুকেশ্যন চেনেলৰ সকলোকে আকৌ আপোনাৰ স্বাগতম জনাইছোঁ আজি এইটোৰ ভিতৰত আলোচনা কৰিম অসম জাতীয় বিদ্যালয় ক্লাছ ছেভেনৰ হিন্দীৰ পাঠ নং এঘাৰ প্ৰতি এই প্ৰতিৰথৰ আজি প্ৰশ্নোত্তৰখিনি গোটেইখিনি আজি আলোচনা কৰিম তেনেহ'লে ভিৰটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক প্ৰথমতে কৈছে যে নিম্নলিখিত প্ৰশ্নকে উত্তৰ দ ইয়াৰে এক নম্বৰ প্ৰশ্নটো কৈছে যে মিত্ৰতাকা নিৰ্বাহ কেছে হতা হাই ইয়াৰ উত্তৰটো এনেকৈ লিখিম যে মিত্ৰতা কা নিৰ্বাহতা ঔৰ নিৰহকাৰিতা কে ছাৰে হতা হে এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যে ইয়াৰ পিছত দুই নম্বৰটো যে দুই নম্বৰটো যে দ' বৰ্মচাৰী কণ কণ হে ইয়াৰ উত্তৰটো এনেকৈ লিখিম যে এক পাচল ৰাজ্য কা হৰ্ণহাৰ ৰাজকুমাৰ দ্ৰৌপদ ঔৰ দুৰা ভিক্ষাজীৱী ব্ৰাহ্মণ পুত্ৰ হাই এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত তিনি নম্বৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছতো যে তিনি নম্বৰ প্ৰশ্নটো কৈছে যে গুৰুদেৱ নে আপনে শিষ্য ক কঞ্চা সূত্ৰপ্ৰদেশ দিয়া ইয়াৰটোতো এনেকৈ লিখিম যে গুৰুদেৱ নে আপনে শিষ্য কৈত্যবধ ধৰ্ম স্বৰৱালা সূত্ৰপদেশ দিয়া এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছতো চাৰি নম্বৰটো কৈছে আচস্থ থামা কোন থে ইয়াৰ উত্তৰটো এনেকৈ লিখিম যে আচস্থামা দূৰোচাৰ্য কা পুত্ৰ থা এনেকৈ লিখিলে হৈ যাব তাৰপিছত পাঁচ নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছত দোৰণ এক গায়ে কে লিয়ে কিচ কে পাচ গায়ে থে ইয়াৰ উত্তৰটো লিখিম এনেকৈ যে দোৰণ এক গায় কে লিয়ে আপনে বাল্যকাল কে মৃত্যুৰ ৰাজা ধ্ৰুপদ কে পাচ গায়ে থে এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যে ছয় নম্বৰটো যে কিচছে মিলে হেতু ড্ৰোণ হস্তিনাপুৰ চালেগৈ ইয়াৰ ঋতুটো লিখিম যে আপুনি বেহেন কীৰ্পিছে মিলনে কেলে ড্ৰোন হস্তিনাপুৰ চালেগে এনেকৈ লিখিলে হৈ যাব তাৰপিছত সাত নম্বৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছতো যে হস্তিনাপুৰ মে ড্ৰোণচাৰ্য কিছে মিলেহে ইয়াৰ ঋতু লিখিম যে এনেকৈ যে হস্তিনাপুৰ মে দ্ৰোণচাৰ্য পিতামহ ভীষ্ম চে মিলে থে এনেকৈ লিখিলে হৈ যাব আঠ নম্বৰ প্ৰশ্নটো কৈছে যাৰ পিছত এক দিন বালক অশ্ৱামা ক মা নে দূত কে নাম পৰ কে মিলাকৰ বহলায়া থা ইয়াৰ ঋতুটো এনেকৈ লিখিম যে এক দিন দুত কে নাম পৰ অশ্সামা ক মা নে ছাবল কা ঘল পিলাকৰ বহলায়া থা এনেকৈ লিখিলে হৈ যাব তাৰপিছত ন নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছতো যে তৰুণাচাৰ্যনে গুৰুদক্ষিণা মে শিষ্য ছেয়া মাক কি ইয়াৰ উত্তৰো লিখিম যে এনেকৈ যে তৰুণাচাৰ্য নে গুৰুদক্ষিণা মে শিষ্য চে পাচাল নৰেশ অহকাৰী দ্ৰপদ ক বডি বনাকৰ চাম নে লানে কি মাক কি এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছৰ প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছৰখিনি যে দু নম্বৰখিনি কৈছে যে উত্তৰ দ ইয়াৰে এক নম্বৰ প্ৰশ্নটো কৈছে যে শিক্ষা সমাপন ছমাৰহ কে অপচৰ পৰ গুৰু নে আপনে শিষ্য চে কা কঁহা থা ইয়াৰ উত্তৰটো এনেকৈ লিখিম যে শিক্ষা চমাপন ছমাৰহ কে অপচৰ পৰ গুৰুনে আপনে শিষ্যছে কহা কি সৈতবধ ধৰ্মচৰ ঔৰ ঈশ্বৰ মে আস্থাৰ হে লিত মে চি সভ্যজন কা কৰ্তব্য সাই এনেকে বা এইখিনি লিখিলে হৈ যাব তাৰপিছত দুই নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছতো ধ্রুপদ ওর দ্রোণাচার্য কণ্ঠে থে ইয় এনেকে লিখিম যে ধ্রুপদ পাচল রাজ্য কাজা থা বৈভব কী অহকারী বন চুকা থা দূসরী ওর দ্রোণাচার্য এক ভিক্ষা জীবী ব্রাহ্মণ পুত্র থা বিদ্যা কা অতীত সংসাধন ওর সরস্বতী কুত্র থা জিসনে ধনুবিদ্যামে কৌশল প্ৰাপ্ত কিয় থাই এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছতো তিনি নম্বৰ প্ৰশ্নটো যে কিছ ঘটনা ক দেখনেপৰ দ্ৰোণাচাৰ্য কা ধৰ্ম বধ তোত গৈ ইয়াৰটো এনেকৈ লিখিম যে দ্ৰণ ইতনে লাছাৰ থে কি একদিন যূতকে নাম পৰ চাৱল কা ঘল বনাকৰ মা ৰতে হুয়ে নহনে আৰ্চথামা ক বহলা ৰহি থি উজ দিন দ্ৰণকে ধৈৰ্য্য কাটটোতে গয়ে এনেকৈ বা লিখিলে হৈ যাব তাৰপিছৰ প্ৰশ্নটো কৈছোঁ ইয়াৰ পিছতো চাৰি নম্বৰটো যে ৰাজসভামে ৰাজা দ্ৰৌপদছে এক গায়কী মাক কৰ্ণেপৰ দ্ৰণ ক কা উত্তৰ মিলা ইয়াৰ উত্তৰটো এনেকৈ লিখিম যে राजसभा में राजा द्रौपदी से एक गाय की मांग करने पर द्रौपदी फडक उठे और आजकर की भावना से उत्तर देते हुए कहा कि क्या तुम्हें इतना भी ज्ञान नहीं कि मित्रता समान के व्यक्तियों में ही होती है एक राजा की रॉक के साथ কেচি মিত্ৰী এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছতো যে পাঁচ নম্বৰৰ প্ৰশ্নটো যে বৌধি দ্ৰৌপদ ছে দ্ৰণ নে কে হা ইয়াৰ ওপৰত এনেকৈ লিখিম যে দ্ৰৌপদ ক বৌি বনানে কে আদেশ উচ্কে অৎকৰ কা জপ বঢ়ি বনাক দ্ৰৌপদ ক লায়া গা তপ ড্ৰণ ने कहा कि द्रोण या हाय न तुम्हें एक दिन तुमने कहा था मित्रता बराबर बालों में ही होती है हाँ। आज तुम्हारे पूरे राज्यों पर मेरा अधिकार है हाँ। अपने राज्यों का आधार फाक में तुम्हें दे रहा हूं इस आधे फाक ছে মেৰে ছামান স্থান পাকৰ তো মেৰী মিত্ৰতা কে বন চকককে এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যে ইয়াৰ পিছতো যে ছয় নম্বৰ প্ৰশ্নটো যে পাৰসী নেত্র নে দেশলীয়া কা মতলব কা হাই ও পাৰসী নেত্ৰ কিছ কে হে ইয়াৰোতো এনেকৈ লিখিব লাগিব যে পাৰখী নেত্ৰা মতল হাই কিছু কাৰ্য ক্ষণে কি ক্ষমতা য়ানি এ য দেখে হিচাপে গুণ এব ক্ষমতা পৰো ল ঠিক ইতামীষ্ম কে পাৰসী নেত্ৰ নে ড্ৰন কে আদৰ চুপ্তে গুণ কহাথা ধনুবিদ্যাকে কৌশল চে বালকৰ কি গেট কুয়ে চে ভাৰ নিকালি থি এনেকৈ বা এইখিনি দেখিলে হৈ যাব আৰু ইয়াৰ পিছৰ প্ৰশ্নৰ উত্তৰখিনি আৰু এটা নেক্সট ভিডিঅ' বনাই দিম লিংক ডিছক্ৰিপশ্যনত দিয়া থাকিব তাতে আপোনালোকে চাব পাৰিব আজিলৈ মানে ধন্যবাদ